Hello, controller check, drone check, ready for takeoff. Good morning everyone and welcome to my YouTube channel. So আজি আমি পিকনিক গৈ আছো অফিসৰ পিকনিক ঠাইটুকুৰা হৈছে বগামাটি প্ৰথমতে এতিয়া অফিচলৈ যাম তাৰপিছত অফিচত সব মানুহ গোট খাব তাৰপৰা বগামাটি যাম এতিয়া ফাৰ্ষ্ট অফিচলৈ যাওঁ আপোনালোকক অফিচত লগ পাই আছো Bogamati. এখানে মূত্র বিসর্জন একদম পুরা হাড় দিছে সবে হাড় দিছে বাগানত হাড় দিছে মঙ্গলদৈৰ পৰা আহোঁতে আমাৰ অলমোষ্ট 2.5 ঘণ্টা লাগিল ডিমাকুচি টংলা হৈ আহিলোঁ আমি মনৰ মিলন ঘটিছে তাক আমি কেতিয়াও অস্বীকাৰ কৰিব নোৱাৰোঁ নহয়নে বাৰু কথাটো হয় অলপ বগামাটি এক্সপ্ল'ৰ কৰি আছোঁ একো শুনা নাই চাগে বহুত চাউণ্ড ইয়াত ড্ৰোনকে উৰাই দিওঁ আৰু প্ল্যানিং কৰি আছোঁ জিপ প্ল্যানিঙৰ উঠিম বা বহুত মানুহ আছে একদম বঢ়িয়া লাগিলে ফ্যান্টাস্টিক একদম মজা ফার্স্ট ক্লাস
টেম্পল আছে তাত যাওঁ এই মূৰ্তি এটা আছে বুদ্ধ মূৰ্তি তালৈ যাওঁ তাতে ড্ৰোন শ্বটো দেখা পাব পাৰে চাওঁ কেনেকুৱা কণ্ডিশ্যনটো কেনেকুৱা যাব উঠা এই আহোঁতে জিপ লাইনিং হৈ আহিলোঁ এতিয়া যাওঁতে নাৱেদি যাওঁ মানে হাৱা দি আহিলোঁ পানী দি যাওঁ আমি দুজনে ঘূৰি ফুৰিছোঁ আৰু চব নাপাত্তা চব বেলেগ বেলেগ ছাইডত গুচি গ'ল পানী আমি তাত পিকনিক খাই আছোঁ ইয়াতে বানপানী হৈ গ'ল সিদিনাই গুৱাহাটীত হ'বলগীয়া ইণ্ডিয়া ভাৰ্চেছ শ্ৰীলংকাৰ T20 মেটছখনো বাতিল হ'ল বৰষুণৰ বাবে কিন্তু মেইন ৰিজনটো শুনিলে আপোনাৰ দুখো লাগিব হাঁহি উঠিব খঙো উঠিব যি কি নহওক নেক্সট টাইম যাতে তেনেকুৱা নহয় আৰু সেইটোৱে আশা ৰাখিলোঁ এতিয়া মই মোৰ হেডলাইটটো জল্দি বন্ধ কৰোঁ নহ'লে মোৰ আগফালৰ বেৰাখন জ্বলি যাব বাই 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 বাই